বিজেপিৰ যেটো উন্নয়নৰ ধুমুহা তাৰ সন্মুখত মিত্রতা তিষ্টি থাকিব নোৱাৰে। আজি প্ৰমাণ হল মিত্রতা ভাঙি গল। এতিয়া বিজেপিৰ যে উন্নয়নৰ ধুমুহা তাৰ সন্মুখত কোনো এজন প্রার্থীও তিষ্টি থাকিব নোৱাৰে। মইতো আগতে ভাবিছিলোঁ যে তিনিটা সিটত প্ৰতিদ্বন্দ্বিতা হ'ব, কিন্তু নগাঁও আৰু করিমগঞ্জতো ইমান দুৰ্বল প্রার্থী দি দিলে যে এতিয়া মই ভাবো যে বিজেপি প্রতিদ্বন্দ্বিতাত আহি গল। যোৱা কালিলৈকে মোৰ মনত বিশ্বাসটো কম আছিল, এতিয়া নগাঁও আৰু করিমগঞ্জতো আমি প্রতিদ্বন্দ্বিতালৈ উভতি আহিলো। অর্থাৎ যি মই এঘাৰটা সিটৰ কথা কৈ আছিলোঁ, এতিয়া প্ৰতিদ্বন্দ্বিতা তেৰটা সিটত হ'ব। আগত এঘাৰটা সিটত হোৱা কথা আছিল, এতিয়া প্ৰতিদ্বন্দ্বিতা তেৰটা সিটত। মোৰ মতেদি তেওঁলোকে শূন্যৰ ফালে গতি কৰিছে। যদি ধুবুৰীত আমি প্ৰতিদ্বন্দ্বিতা বহুত চেষ্টা কৰিম, কিন্তু ধুবুৰীত হ'লেও মই ভাবোঁ যে প্ৰতিদ্বন্দ্বিতা মূলতঃ UDF আৰু কংগ্ৰেছৰ মাজত সীমাবদ্ধ থাকিব। বাকী করিমগঞ্জ আৰু নগাঁৱত মই ভাবিছিলোঁ যে বিজেপি তৃতীয়ত থাকিব, কিন্তু এতিয়া কালি প্রার্থী তালিকা ঘোষণা করার পিছত বিজেপি প্রথম অভিমুখে এতিয়া ধাবমান হৈছে। এতিয়া মোটামুটি আমি মই তেরখনত জিকিম বুলি নকওঁ, কিন্তু তেরখনত আমি আহি গলো কালি লিষ্টৰ পিছত। আগতেতো মই ভাবিছিলোঁ যে এঘাৰটা সিটতে কেম্পেইন করিম, বাকি অসমৰ বাহিৰে তাহিৰে যাম। এতিয়া তেরটা সিটতে আমি প্রতিদ্বন্দ্বিতা করিম। এতিয়া ভয় খাই হল নে আমার পরশতে হল, সেইটো পিছত রাইজে গম পাব। যোৰহাটত কি চর্চা কৰিবলগীয়া আছে? যোৰহাটত আগৰ যোৰহাট সমষ্টি নাই, আৰু যোৰহাটত দুটা লোকসভা সমষ্টিত দুবাৰ আমি এক লাখ ভোটত জিকিছো। দুবাৰ তপন গগৈ জিকিছে আৰু কামাখ্যা প্ৰসাদ তাছাও জিকিছে। তাৰ লগত মাজুলী যোগ হল, তাৰ লগত দেৰগাঁৱৰ এটা অংশ যোগ হল, আৰু পুৰণি তিতাবৰৰ এটা অংশ গোলাঘাটলৈকে গুচি গল। গতিকে এই গোটেইখিনি সমীকৰণে এতিয়া আমাক ডেৰ লাখত ৰাখি থৈ দিয়ে যদি আগৰ তথ্য চাওঁ। কিন্তু যেতিয়া লাখপতি বাইদেউৰ লগত কথা পাতোঁ, তেতিয়াতো এনেকুৱা লাগে সব ঘৰে ঘৰে বিজেপি। এতিয়াতো মইতো দেখাত বিজেপিক ভোট নিদিয়া মানুহেই নাই। কালিয়ে মই যেতিয়া এটা সৰু উদাহৰণ দিলোঁ, যোৱাবাৰ যেতিয়া কা নটিফাই হৈছিলে, তেতিয়া আমি এয়াৰপোৰ্টৰ পৰা মোটামুটি শ্বহীদ দিৱসৰ ইয়াত ফাংচনত আছিলোঁ, মোটামুটি আমি আঁতৰি গৈছিলোঁ। পুলিচে ক'লে ছাৰ যাওক, দিগদাৰ আছে। কিন্তু যোৱাকালি আমি মই শিৱসাগৰত আছিলোঁ, ডিমৌত মিটিং, মাহমৰাত মিটিং, ৰাইজ এতিয়া উন্নয়নৰ লগত আছে। আৰু এজন সফল সংসদৰ কাম নৰেন্দ্ৰ মোদীক গালি পৰা নহয়তো অসমৰ কাৰণে কি আনিব পাৰিলোঁ, সেইটোহে ডাঙৰ কথা। গতিকে বহুতে সফল সংসদক মোদীক কিমান গালি পাৰিলোঁ সেইটোলৈ মানুহে ভাল পাৰ্লিয়ামেণ্টেৰিয়ান বুলি ক'ব খোজে, কিন্তু মোদীক পৰা প্ৰতিটো গালি নিজৰে ক্ষতি হয় নহয়।